কবিতাৰ শিৰোনাম অখিল এটা অকবিতা। কবি বুবুল শৰ্মা। তই লায়কৰ মানুহ নহলি, হলি ভোকাতুৰ মানুহৰ নিৰ্লজ্জ কণ্ঠ, সজোৱা মানুহৰ ডাঙৰ সূতামাত। তোক আপোন বুলি ক'বলৈ ধৃষ্টতা আমাৰ নহ'ল। তই কাৰোবাৰ হাতত গুজি দিব নোৱাৰ মন গ'লেই বজাৰৰ আপেল। তই আজুৰি আনিব পাৰ কাঢ়ি নিয়া গৰীবৰ এমুঠি ভাত, এটুকুৰা ৰুটি। তই লায়কৰ মানুহ নহলি, হলি ভূমিহীন মানুহৰ চকু পানী। মাটিৰ অধিকাৰ বিচাৰি কাজিয়া কৰা অভদ্ৰ মানুহে হলি, নায়ক নহলি। নায়কৰ দৰে তোৰ চুলি আৰু কথাত ভাজ নাই, হলি কাপোৰৰ ভাজ নথকা জধলা মানুহ। তই নিশকতীয়া আলিৰ চিঞৰ, তই দিন হাজিৰা কৰা কুলিৰ চিঞৰ, তই খেতিয়ক বসুমতাৰীৰ চিঞৰ, তই গৃহহীন ৰংপীৰ চিঞৰ, চিঞৰ আৰু চিঞৰ। নায়কৰ সংলাপ নহয় চিঞৰহে হলি। তই লায়কৰ মানুহ নহলি ফটো উঠা মানুহ, হলি ঘামে বৰষুণে গোন্ধোৱা বেহিচাপী মানুহ। তৃতীয় শ্ৰেণী নাগৰিকৰ নায়কহে হলি। ৰূপালী পৰ্দাৰ নায়ক হ'ব নোৱাৰিলিও তই। তোৰ ওঠ দুটা কবিতা গান গাব পৰাকৈ বিলাসী হৈ নুঠিল। হ'ব নোৱাৰিলি সুখী মানুহৰ ওঠৰ বিলাসী শব্দ, নোৱাৰিলি হ'ব বৰ বৰ মানুহৰ মিঠা সপোন, হলি এটা মুখচোকা মানুহ। অসমীয়া হৈ জন্ম ললি কিয় বোপাই, তই লায়কৰ মানুহ নহলি। শুৱনি কোঠাৰ ফুলদানিও হ'ব নোৱাৰিলি। দেৱালেৰে ঢাকি থ'ব বিচৰা এজাক জাৰজ শিশুৰ চিঞৰহে হলি। তোৰ বাবে আটক ধুনীয়া মঞ্চ কাহানিও সজোৱা নহ'ল। তোৰ বাবে সাজো কেঁচা ঘৰৰ মজিয়া, উন্মুক্ত ফুটপাথ, চৰকাৰী হস্পিতালৰ বাৰাণ্ডা। তোৰ বাবে খোলা নাথাকে আদ্যৱন্ত অট্টালিকাৰ দুৱাৰ, তোৰ বাবে সদায় খোলা থাকে কাৰাগাৰৰ দুৱাৰ। তই লায়কৰ মানুহ নহলি, তই দেশপ্ৰেমিকো হ'ব নোৱাৰিলি। এন্ধাৰৰ মাজেৰে খালী ভৰিৰে খোজকাঢ়ি পোহৰ বিচাৰি ফুৰা নষ্ট মানুহে হলি। ৰূপালী পৰ্দাৰ প্ৰিয় নায়ক নহৈ হ'বলৈ গলি চলচ্চিত্ৰ সাহিত্য বুজি নোপোৱা হোজা মানুহৰ মহানায়ক। প্ৰিয় মানুহ নহৈ ভালেই কৰিলি বোপাই, ভালেই কৰিলি। ভোকাতুৰ মানুহৰ আশ্বাস হ'ব পাৰিলি, আপোচহীন ৰণৰ যোদ্ধা হ'ব পাৰিলি। প্ৰিয় মানুহ হ'ব নোৱাৰাৰ দুখ আমাৰো নোহোৱা কৰিলি। তই নায়ক নহৈ ভালেই কৰিলি।